हाय दोस्तों अपनालोग आज देखा बहुत धुनिया प्लेस कैसा नए चाय थको बहुत धुनिया प्लेस आम सिंगरार शिव मंदिर जाम गति के चाय थको दे मैं बैक उठीम चाय थको ठीक इने So many things I've done, so many ways I've told. I want to change, I want to change with you. Let me change, let me change with you. If you want to stay. আমি আহি আহি পালোঁ এতিয়া দেড় বিঘা গতিকে আমি এতিয়া অলপমান ৰেষ্ট ল'ম কাৰণ কি জানেনে তাৰমানে অলপমান আমি পেচ চাপ চেচাব পাৰিম এইখিনি জেগা দেড় বিঘা ছাৰ বুলি কয় আৰু এই এইটো ৰাস্তা এই জংগল ৰাস্তাটো দিয়ে বহুত ঠাইত যাব পাৰি হাহিম যাব পাৰে সিজুবাৰী যাব পাৰে ফাৰ্ষ্টতে পাব সিজুবাৰী তাৰপিছতে পাব হালধিপাৰা হাহিম আৰু ৰুমাৰি হৈ এনেকৈ বহুত দূৰত যাব পাৰি হয়নে ধুনীয়া প্লেচ এখেত হৈছে আমাৰ খুৰা আচ্ছা খুৰা কি কৰি আছে কি কৰি আছে এয়া ভাত দালি ইয়াতে আপোনালোকে কি কৰে খুৰা এতে আহি কেনেকুৱা লাগিছে ভালে লাগিছে এতে ওচৰৰ মানুহবিলাকে কোনো ডিষ্টাৰ্ব তো নকৰে কৰা নাই মা অঁ নিশ্চয় নিশ্চয় বহুত ভাল লাগিছে এতে হ্যাঁ ভাল লাগিছে বঢ়িয়া ভাল লাগেতো ভাল কোনো এজন ডিষ্টাৰ্ব নকৰে সেইটোৱে আমি বিচাৰোঁ এইবিলাক আমাৰ খুৰা হাতে থাকে এনেকৈ থাকে এই খুৰা হাতৰ থকা ৰুমিটো পানীৰ বটল এইখিনি ঠাইৰ নাম হৈছে দেড় বিঘা এই দেড় বিঘাৰ মাজত আছে আমাৰ খুৰাহাতে পেৰালৈ আচ্ছা খুৰাহাতে কিমান দিন ইয়াত থাকিব আমি বৰ্তমান বহাগলৈকে থাকিম বহাগ মাহকলৈকে হয় তেনেহ'লে বহুত দিন আছে ন মোটামুটি কেইটামান পেৰা আছে ত্ৰিছটামান আছে ত্ৰিছটা সৰুই ডাঙৰে হয় আচ্ছা ঠিকে আছে আমি মাজে মাজে আহিব পাৰিম না খুৰা আহিব বেয়া পাইছিল নেকি আপোনালোকক নাই নাই পোৱা আচ্ছা ঠিকে আছে ধুনীয়া লাগিছে ইয়াতে চাফা কৰি ৰাখিছে জেগাবিলাক আচ্ছা খুৰা এতিয়া পেৰাবিলাক ক'ত আছে দেখা নাপাওঁ যে এতিয়া চাৰিবা লৈ গৈছে চাৰিবা লৈ গৈছে গধূলি পাব গধূলিহে আৰু পুৱা বেলা আহিলে পাব পুৱা বেলা ঠিক আছে আমি পেৰাখিনিও চাম একদিন আহিব হয় এতিয়া বৰ্তমান কেইজনে চাৰে পেৰাখিনি দুইজন দুইজন তিনিজন মানুহ আমি ভাত পানী খাই গৈছেনে নাই আহিব তাহাঁতে পেৰালৈ পেৰালৈ আহিব দেৰি হ'ব যাওঁতে ভাত লৈ যায় নেকি নাই এই পেৰাই ক'ৰবাত দি ফেলে আৰু ভাত চাত খাব পানী খুৱাই নাই এতিয়ালৈকে আহি পাব আৰু আছে আছে ঠিক আছে আমি এইখিনিত থাকাতে এজন আমাৰ কাকাক লগ পালোঁ আমাৰ কাকাই ইমান ঠাণ্ডাটো ইমান কষ্ট কৰি যে একেবাৰে মাছ মাৰি আহিছে মাছ বা পাইছেনে নাই মাছ পাইছে না কাকা পাইছো মাত্ৰ এটা এই আৰু পাইছো চাওঁ ধুনীয়া মোৰ আপোনাৰ ক'ত কাকা মোৰ এক নং সিজুবাৰী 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 ঠাণ্ডা লাগিছে না ঠাণ্ডা লাগিছে এইজন কাকা ঠাণ্ডাতে কুপি আছে আমি পেৰাৰ ফালে যাই আছো বাবা ৰ তুই মোক ভয় লাগিব এইবিলাক হৈছে পেৰা বাবা ৰহে তাতে বাগাৰ দিব নেকি
ইয়াতে পানি খাবা আহিছিল আচ্ছা বাবা কেইটা আছে পেরা এতে চল্লিশটা ইমান সৰু লৰাটোৱে পেৰাবিলাক চাৰি আছে ভয় নালাগে বাবা ভয় নালাগে গাত হাত দিলেও ভয় নালাগে না বঢ়িয়া এই এটা ঠাইত নিৰ্দিষ্ট ঠাই এটা আছে তাতে টোপনি মাৰিব এইবিলাক হৈছে পেৰা এতিয়া পানী খাইছে গাখীৰ নিদিয়ে বাবা না Oh my god. ভাল লাগিছে না? কেনেকুৱা লাগিছে? ভাল লাগিছে নে? লগত আছে আর দুজন বন্ধু কি খাই আছা হাই মুড়ি খাই আছো এতিয়া মুড়ি খাই আছা আচ্ছা কোবা যাবি নেকি আমি সিঙিরা যাম সিঙিরা ঘর কত হিজুবাড়ি কিবা মুটি আছে এই বিলাক হইছে এতে রাখি থোয়া গাড়ি আর গোটেই বিলাকে পেশাব করার কারণে নামিছে আমি এতিয়া দেড়বিঘা ইরি আমি কত যাম যাম যে যামেই খাটাং যাম আমি যাম শিব মন্দির ঠিক এনেকে এনেকে যাম আমি আপনাদের কিন্তু চাই থাকবে না পাহরিব দোস্ত কেনেকুৱা লাগিছে চাই থাকিব কিন্তু আমি অলপ পিছতে শিৱ মন্দিৰ পাম এতিয়া আমি পাম শিৱ মন্দিৰৰ ওচৰেদি এটা ধুনীয়া ৰাস্তা আছে সেই ৰাস্তাটোৰ নাম হৈছে মানে ভুগদাবাৰী যোৱা ৰাস্তা এইটো হৈছে ভুগদাবাৰী যোৱা ৰাস্তা আৰু এতিয়া আমি পাইছোঁ শিৱ মন্দিৰ এইটো হৈছে আমাৰ শিৱ মন্দিৰ গতিকে ইয়াত বহুত মানুহ হয় আৰু ভাল পূজা চূজা চলি থাকে এই ব্লগটো চাই কেনেকুৱা লাগিল হয়নে আমেজিং ধুনীয়া হয়নে গতিকে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু আমাক কেনেকুৱা লাগিল জনাব আৰু এটা কথা আমি এইকেইদিন কমেডি ভিডিঅ' বনাব পৰা নাই কিবা এটা অসুবিধাৰ কাৰণে সেইকাৰণে আমি ব্লগটোকে বনাই আছোঁ আপোনালোকে চাই থাকিব